Hello guys, বহুত দিনৰ মূৰত আপোনালোকৰ মাজলৈ উভতি আহিছো। বহুত দিন হৈ গ'ল ভিডিঅ' বনাব পৰা নাছিলো। অলপ কামত বিজি আছিলো। তো ভিডিঅ' বনাব পৰা নাই আৰু মটৰ ব্লগিং তো বনাবই পৰা নাই। তো সুপাৰ বাইকখন তো চলাবলৈ সময় নাই। কেতিয়াবা সপ্তাহৰ মূৰত এদিন চলাও বা দুই সপ্তাহৰ মূৰত এদিন চলাও আৰু নহলে ঘৰতে ৱাৰ্ম আপ কৰি থাকো। তো সেইকাৰণে ভিডিঅ' বনাব পৰা নাই আৰু ইনে জিটি ভিডিঅ' বনাই থব মন নাযায়। ডেইলি কি ভিডিঅ' বনাম ইয়াত মানে হেনুকাও একো নাই যে ভিডিঅ' বনাব সদায় ওলাই গৈ ভিডিঅ' যে বনাম বা কিবা দেখাবলে তো একো নাই তো সেইকাৰণে ভিডিঅ' বনাব পৰা নাছিলো তো সেইকাৰণে আপোনালোকে ক্ষমা কৰি দিব কাৰণ আপোনালোকক বহুত দিন ওয়েট কৰালো মোৰ ভিডিঅ'ৰ কাৰণে আৰু আজি লৈ আহিছো এখন সুপাৰ বাইকৰ আনবক্সিং আৰু সেইখন হৈছে এইখন আৰু এইখন মই অৰ্ডাৰ দিছিলো বাইকাৰ এণ্ড বাইকাৰ পৰা তো বহুত দিন হৈ গ'ল আহি আসলে বস্তুটো কিন্তু মই ভিডিঅ' বনাবলৈ টাইম পোৱা নাছিলো তো আজি টাইম পালো তো বলক ভিতৰত কি আছে চাই লওঁ বক্স কন্টেন্ট কি আছে আৰু আপোনালোককো দেখাও ময়ো চোৱা নাই এতিয়ালৈকে তো বলক এইখনে হৈছে আমাৰ মাইস্টো বাইকখন আৰু এইখন মোৰ কাটাৰখন জানে আৰু পাৰ্মানেন্ট কাটাৰ তো বলক আনবক্সিং কৰো কি বাইক এতিয়ালৈকে মই কোৱা নাই আপোনালোকে গেছ কৰক কি বাইক হ'ব পাৰে এইটো বক্স খালি পেলাই দিম আৰু ইয়াতে আছে বাইকখন তো বলক চাওঁ এইখন হৈছে Ducati Panigale V4S এখন চাইলক তো ইয়াত স্ক্ৰু আছে তো মই স্ক্ৰুটো খুলি লওঁ স্ক্ৰু ড্ৰাইভাৰটো লৈ আহোঁ পটাপট ওয়েট কৰক স্ক্ৰু ড্ৰাইভাৰ নট আছে তো খুলি লওঁ এইখন সব তো কিমান ধুনিয়া আৰু এখন আগৰ মোৰ আছে দুখন দেখিছে আপোনালোকে দেখাম মই আকৌ এখন কিমান সাসপেনশন ধুনিয়া কাম কৰে হ্যান্ডেল কাম কৰে আপোনাৰ সাইড ষ্টেণ্ড ধুনিয়া কাম কৰে আৰু ইমান ধুনিয়া ফিনিশিং তো অৰিজিনেলখন চালে আৰু এখন মানে একে সেম কালাৰৰ পৰা আদি কৰি মানে এটা ডিটেইলছ পুৰা সেম টু সেম বনাইছে তো মোৰ জানে এইবোৰ ভাল লাগে সৰুৰা বস্তু তো এইখন আৰু সাইজটো যথেষ্ট ডাঙৰ আগৰখনতকে কাৰণ এইখন আপোনাৰ সাইজটো হৈছে 1:12 মোৰ আগৰখন সৰু আছিল তো এইখন ডাঙৰ এটা ডিটেইলছ মানে সিগনেল লাইট সিট কাউল হ্যান্ডেল মিৰৰ উইন্ডশিল্ড মিটাৰলৈকে মানে দেখি পোৱা গৈছে এইখন আৰু আগৰখন মই দেখাই আছো আগৰখন হৈছে এইখন হৈছে H2R কাৱাসাকি তো এইখন যথেষ্ট সৰু আৰু এখন আছিল মোৰ ওচৰত KTM RC 390 তো এইখনো সৰু এই দুখন সেম মডেল খালি এখন ডাঙৰ তো সমান একেই গুটে কাম কৰে এইখনৰ যদি ভিডিঅ' আনবক্সিং ভিডিঅ' আপোনালোকে চোৱা নাই তো মোৰ ডেসক্ৰিপচনত যাব তাত মই লিংকটো দি দিম চাই ল'ব এইখন মানে এইখনৰ তুলনাত এইখন আৰু একোৱে নহয় বুলি ক'ব পাৰি দামৰ ক্ষেত্ৰত এইখন বেছি অৰিজিনেলখন কিন্তু এতিয়াৰ কাৰণে এইখন দামটো বেছি তো এইখনৰ প্ৰাইসটো আৰু মই ক'ৰ পৰা লৈছিলো লিংকটো সকলো ডেসক্ৰিপচনত দি দিম আপোনালোকে চাই কোনবাই যদি ল'ব বিচাৰে ল'ব পাৰিব আৰু যদি কিবা সুধিবলগীয়া থাকে মোক ইনষ্টাগ্ৰামত DM কৰিব পাৰিব তো এখন চাই লওক এবাৰ ভালকে ওচৰৰ পৰা
এইখনৰ আনবক্সিংটো চাই কেনে পালে জনাব এবাৰ চাই লওক ওচৰৰ পৰা কিমান ধুনীয়া এইখন আৰু এইখন চক এইখনে ঢাকিয়ে থৈ দিয়ে মানে ইমানে ডাঙৰ এইটো আৰু পিলেগেনি তো এই ভিডিঅ'টো চাই কেনে পালে জনাব কাৰণ আপোনালোকে কমেন্ট কৰিলেহে মই গম পাম যে কিবা যদি ভুল হৈছে শুধৰাব পাৰিম আৰু যদি কিবা ইমপ্ৰুভ কৰিবলগীয়া আছে তো কৰিব পাৰিম তো যিমান পাৰে আপোনালোকে কমেন্ট কৰিব লাইক কৰিব আৰু শ্বেয়াৰ কৰিব যিমান পাৰে এটা শ্বেয়াৰ সকলোৱে যদি কৰে বহুত মানে মই সুখী হ'ম তো সেইকাৰণে শ্বেয়াৰ কৰিব আৰু বিহুৰ আগত ধামাকা ভিডিঅ' আহিবলগীয়া হৈ আছে কাৰণ এটা ট্ৰিপত যাম মই তো হেতুৰ ভিডিঅ' আহিব জবৰদস্ত বেক টু বেক ভিডিঅ' আহিব তো সেইকাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি লওক নতুনকৈ আহিছে যদি চেনেলটো সাবস্ক্ৰাইব কৰি কাষৰ ঘণ্টিটো দবাই অলটো ক্লিক কৰি দিব কাৰণ নটিফিকেশ্যন অহাৰ লগে লগে আপোনালোকৰলৈ প্ৰথম যাব তো আৰু ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'ব মোক কাৰণ সকলো মই আপডেট ইনষ্টাগ্ৰামতে দিওঁ আৰু এইখন বাইকখন আনবক্সিং কৰাৰ আগত মই ইনষ্টাগ্ৰামতে প্ৰথম দিছোঁ তো সেইকাৰণে ইনষ্টাগ্ৰামত ফেমিলি আপোনাৰ সোনকালে গম পাই যায় ইউটিউবতকৈ তো ইউজাৰ আইডি আহি আছে তলত ফ'ল' কৰি লওক সোনকালে গৈ আৰু এই ভিডিঅ'টো বেছি দীঘল নকৰোঁ কাৰণ বহুত দীঘল হৈ গ'ল তো ইয়াকে কৈ এই ভিডিঅ'টো সমাপ্তি মাৰিছোঁ লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ